আমি এতিয়ালৈকে ডিগ্ৰী অফ ষ্টেটিক ইনডিটাৰমিনেচি ফ্ৰেমছৰ কাৰণে ডিছকাছ কৰিলোঁ। এতিয়া আমি ডিগ্ৰী অফ ষ্টেটিক ইনডিটাৰমিনেচি বিমছৰ কাৰণে কৰিম। বিমছৰ কাৰণে ষ্টেটিক ইনডিটাৰমিনেচি যদি ওলাব লাগে, আমি এটা কনচেপ্টে মনত ৰাখিব লাগিব, বেলেগ একো কনচেপ্ট নাই, এটাই কনচেপ্ট যে আমি বিম, যিকোনো বিম দিলে আমি কেণ্টিলিভাৰলৈকে বিমটো কনভাৰ্ট কৰিব লাগিব। আৰু কনভাৰ্ট কৰাৰ পিছ কৰিলে আমি যি ডাটাছ পাম, সেই ডাটাবিলাকেদি আমি বিমটোৰ ষ্টেটিক ইনডিটাৰমিনেচি ওলাব পাৰিম। আমি প্ৰব্লেম কৰিলে বস্তুটো ভালকৈ বুজিব পাৰিবা। এতিয়া এটা প্ৰব্লেম লৈ লওঁ। চাপোজ এইটো বিম, এইটো একজেক্টলি এটা কেণ্টিলিভাৰ বিম নহয়, কাৰণ কেণ্টিলিভাৰ কি হয় এনেকুৱা। ছ' আমি এতিয়া কেণ্টিলিভাৰলৈকে এইটো কনভাৰ্ট কেনেকৈ কৰিম? কেণ্টিলিভাৰৰ কাৰণে কনভাৰ্ট কৰিবলৈ আমি ইয়াতে কি কৰিব লাগিব? ফাৰ্ষ্টতে এই দুটা যদি ৰোলাৰ আমি যদি ৰিমুভ কৰি দিব পাৰোঁ, তেনেহ'লে এইটো কেণ্টিলিভাৰলৈকে কনভাৰ্ট হৈ যাব। এতিয়া ৰোলাৰটোই ৰিয়েকশ্যন কিমান দিছে? ওৱান এণ্ড টু। ছ' ৰোলাৰটো ৰিমুভ কৰা মানে কি? ৰিয়েকশ্যনটো ৰিমুভ কৰা। ৰোলাৰটো বেলেগ জেগাত একো ৰিয়েকশ্যন দিয়া নাই, হয় নহয়? মানে কি, একচুৱেলি এইটো এটা কেণ্টিলিভাৰ য'ত দুটা ৰিয়েকশ্যন গৈ আছে ৰোলাৰৰ পৰা, হয় নহয়? আমি এই দুটা ৰিয়েকশ্যন আমি ৰিমুভ কৰিব লাগে। অ'কে, ছ' রিয়েকশন রিমুভ কি হব? রিয়েকশন রিমুভড ইজ ইকুয়াল টু টু। দুটা রিয়েকশন রিমুভ করিম, রিয়েকশন দুটা রিমুভ করলে এইটো এটা কেন্টিলিভার বনে গেল। সো ডিগ্রি অফ স্টেটিক ইনডিটারমিনেসি হব রিয়েকশনস রিমুভড। আর একটা টার্ম আছে, সেইটো এইটো প্রবলেমত মানে বস্তুটা নাহে কারণে মই কোৱা নাছিলোঁ। এইটো হব যে রিয়েকশনস রিমুভড মাইনাস কনস্ট্রেইন্টস এডেড। এতিয়া মই কৈ আছোঁ কিয় বস্তুটো মই কোৱা নাছিলোঁ এইটো প্ৰব্লেমত, কাৰণ এইটো প্ৰব্লেমত এই বস্তুটো নাহে। বিকজ কনষ্ট্ৰেইনছ এডেড মিনছ কেণ্টিলিভাৰত এইটো এটা ফিক্সড ছাপৰ্ট, ওৱান ছাইড ইজ ফিক্সড, ওৱান ছাইড ইজ ফ্ৰী। ছ' ফিক্সড ছাপৰ্ট এটাৰ আমি ছাপ'জ ইয়াতে ফিক্সড ছাপৰ্ট নাই। অ'কে, ছাপ'জ এই বিমটোত হিন ছাপৰ্ট আছিলে, তো হিন ছাপৰ্টটোৱে দুটা ৰিয়েকশ্যন দিয়ে। ছ' হিন ছাপৰ্টক আমি যদি ফিক্সডলৈকে কনভাৰ্ট কৰিব লাগে, কাৰণ কেণ্টিলিভাৰ কনভাৰ্ট কৰিবৰ কাৰণে আমি কি কৰিব লাগিব? ফিক্স ছাপৰ্ট থাকিব লাগিব এণ্ডত, হয়নে নহয়? এতিয়া যদি আমি হিনছটো যদি ফিক্সলৈকে কনভাৰ্ট কৰিব লাগে, তেনেহ'লে এটা এডিশ্যনেল কনষ্ট্ৰেইণ্ট দিব লাগিব। অ'কে, ছ' হিনছ থাকিলে এইটো ওৱান হৈ যাব, ওৱান এডিশ্যনেল কনষ্ট্ৰেইণ্ট। কিন্তু এইটো ছিটুৱেশ্যনত যিহেতু বিমটো একো হিন ছাপৰ্ট নাছিলে আৰু এই বিমটোত অলৰেডি ফিক্স ছাপৰ্ট এটা আছিলে, ছ' কনষ্ট্ৰেইণ্টছ এডেড ইজ জিৰ' বিকজ ইট ইজ অলৰেডি ফিক্সড, আগৰ পৰাই ফিক্সড হৈ আছে। ছ' এইটো হ'ব টু মাইনাছ জিৰ' ইজ ইকুৱেল টু টু। আমি পিছত এনেকুৱা প্ৰব্লেম কৰিম য'ত মানে ফিক্স ছাপৰ্ট নাথাকিব, তাতে আমি কনষ্ট্ৰেইণ্টছ এডেডটো কেলকুলেট কৰিব লাগিব। কিন্তু ইয়াতে যিহেতু নাছিলে কাৰণে আমি আমাৰ এইটো দৰকাৰ নপৰিলে। ছ' এতিয়া আমি এটা বেলেগ এটা প্ৰব্লেম কৰোঁ, সেই প্ৰব্লেমটোত এইবাৰ আমি ফিক্স ছাপৰ্ট নলওঁ। ছাপ'জ এনেকুৱা এটা বিম এটা লৈছোঁ, বিমটোৰ এইফালে এটা হিঞ্জ, এইফালে এটা ৰোলাৰ, এইফালে এটা ৰোলাৰ, আৰু এইফালে এটা হিঞ্জ। অ'কে, ছ' ইয়াৰে আমি ডিগ্ৰী অফ ষ্টেটিক ইনডিটাৰমিনেচি ওলাব লাগিব।
সো আমি ইয়াক কেণ্টিলিভাৰলৈকে কনভাৰ্ট কৰিব লাগে ন, হয় নহয় এনেকুৱা। সো আমি কি কৰিব লাগিব, আমি জানো এই কেণ্টিলিভাৰটোত অলৰেডি তিনিটা ৰিয়েকশ্যন গৈ আছে, তিনিটা নহয় একচুৱেলি চাৰিটা, এইটো বাদ দিয়া, আমি এক চাইড ফিক্স কৰিমতো, এইটো কনষ্টুৱেঞ্চৰ জেগাত আহিব, আমি চাম এই তিনিটা এতিয়া, বিকজ আমি কেণ্টিলিভাৰ বনাব লাগে সেইটো। সো এই এই ৰোলাৰকেইটাই যে এই তিনিটা এইটো এইটো ৰিয়েকশ্যন দি আছে, হিণ্টছকেইটাই এইটো এইটো ৰিয়েকশ্যন দি আছে, সেই ৰিয়েকশ্যনকেইটা যদি আমি গুচাই দিওঁ, অ'কে, এই ৰিয়েকশ্যনকেইটা যদি আমি গুচাই দিওঁ, তেনেহ'লে আমি টোটেল কিমান ৰিয়েকশ্যন গুচাব লাগিব, ফ'ৰ, অ'কে, মানে এই ৰোলাৰটোৰ ৰিয়েকশ্যন এইটো, এই ৰোলাৰটোৰ ৰিয়েকশ্যন এইটো, হিণ্টছটোৰ ৰিয়েকশ্যন এই দুটা, টু ডি হয় সেইকাৰণে হিঞ্জে দুটা ৰিয়েকশ্যন দিব, অ'কে। চ' এই ৰিয়েকশ্যনকেইটা ৰিমুভ কৰি দিলে কি হ'ব, আল্টিমেটলি হৈ যাব। এতিয়া এই হিঞ্জটোক, এতিয়া হিঞ্জ এটা আছে আমাক লাগে ফিক্সড, কাৰণ আমি কেণ্টিলিভাৰলৈকে কনভাৰ্ট কৰি আছোঁ, তো হিঞ্জটোৱেতো দুটা ৰিয়েকশ্যন দিছে, আমি এডিশ্যনেলি কনষ্ট্ৰেইন কিমান দিব লাগিব, ওৱান। চ' কনষ্ট্ৰেইনছ ইজ ইকুৱেল টু ওৱান। চ' এইটোৰ আমি ষ্টেটিক ইনডিটাৰমিনেচি কিমান পাম, ডি এছ ইকুৱেল টু ফ'ৰ মাইনাছ ওৱান ইজ ইকুৱেল টু থ্ৰী। এতিয়া আমি আৰু এটা প্ৰব্লেম কৰোঁ, চাপোজ আমি এনেকুৱা এটা বিম লৈছোঁ, এই বিমটোত এক চাইডে হিঞ্জ আছে, ইয়াতে এটা ৰোলাৰ আছে, তাৰপিছত ইয়াতে এটা ইণ্টাৰনেল হিঞ্জ আছে, আমি ইণ্টাৰনেল হিঞ্জটো টেকেল কৰা নাছিলোঁ বিমত, আৰু ইয়াতেও এটা ৰোলাৰ আছে, অ'কে। চ' আমি এইটো কনভাৰ্ট কৰিব লাগে কেণ্টিলিভাৰলৈকে। চ' কেণ্টিলিভাৰ কৰিবৰ কাৰণে ফাৰ্ষ্টতে আমি চাই লওঁ যে ইয়াতে ৰিয়েকশ্যন কি কি আছে, আমি এইটো ফিক্স কৰিব লাগে, আৰু এইকেইটা গুচাব লাগে ৰোলাৰকেইটা। চ' ৰোলাৰ ৰিলেকশ্যন ৰিয়েকশ্যন ইপিনে এটা ইপিনে এটা, টোটেল দুটা ৰিয়েকশ্যন হয়নে নহয়, ত' ৰিয়েকশ্যন আমি ৰিমুভ কিমান কৰিব লাগিব, আৰ আৰ বুলিয়ে ধৰিছোঁ মই, ৰিয়েকশ্যনছ ৰিমুভ ইজ ইকুৱেল টু ওৱান প্লাছ ওৱান টু, দুটা ৰিয়েকশ্যন ৰিমুভ কৰিব লাগিব এই দুটা, দেন এই হিঞ্জত কনষ্ট্ৰেইনছ এডেড, হিণ্টছটো আমি ফিক্সলৈকে কনভাৰ্ট কৰিব লাগিব। চ' আমি অলৰেডি এইটো কৰিছোঁ, বাৰে বাৰে কৰিছোঁ, হিণ্টছটোৱে দুটা ৰিয়েকশ্যন দিয়ে, আমি অলৰেডি আমি এটা এডিশ্যনেল দিব লাগিব, এইটো ফিক্স বনাই দিব, কনষ্ট্ৰেইনছ এডেড ওৱান। এতিয়া ইণ্টাৰনেল হিণ্টছৰ কাৰণে কি কৰিম, ইণ্টাৰনেল হিণ্টছটোৰ কাৰণে আমি একজেক্টলি ছেম ফৰ্মুলা ইউজ কৰিম যোনটো আৰ প্ৰাইমৰ কাৰণে কৰিছিলোঁ। আৰ প্ৰাইমৰ কাৰণে ইণ্টাৰনেল হিণ্টছটো টু ডিত কি আছিলে, এম মাইনাছ ওৱান। চ' এইটোৰ কাৰণে এটা, চৰি, এম মাইনাছ ওৱান আহিব, একজেক্টলি ছেম এম মাইনাছ ওৱানত এমটো কি হয়, নাম্বাৰ অফ মেম্বাৰ্ছ হুইচ আৰ মিটিং এট দ্য ইণ্টাৰনেল হিঞ্জ। চ' এইটো টু হ'ব, টু মাইনাছ ওৱান ওৱান, আৰু এই বস্তুটো আহিব কনষ্ট্ৰেইনছ এডেডৰ লগত। চ' এই বস্তুটো চি এত আহি যাব, চ' টোটেল ডি এছ ভেলু কি পাম, ৰিয়েকশ্যনছ ৰিমুভড মাইনাছ কনষ্ট্ৰেইনছ এডেড ইজ ইকুৱেল টু টু মাইনাছ ওৱান প্লাছ ওৱান। ওৱানটো হ'ল কি, এইটোৰ কাৰণে যোনটো আমি এডিশ্যনেলি এটা দিছিলোঁ ফিক্স বনাবৰ কাৰণে, আৰু এইটোৰ ওৱান, চ' ওৱান প্লাছ ওৱান। চ' আল্টিমেটলি আমি পাই গ'লোঁ যে এইটো জিৰ' হৈ গ'ল, মানে কি
এই বিমটো হ'ল ষ্টেটিকেলি ডিটাৰমিনেট বিম। সেই প্ৰব্লেমটো আমি মাষ্টাৰ প্ৰব্লেম বুলি ধৰোঁ। এই প্ৰব্লেমটোত লোড দিয়া থাকিব, কাৰণ আমি আগ এতিয়ালৈকে লোড কৰা নাছিলোঁ, বিমত লোড দিয়া নাছিলোঁ। চ' এইটো বিমত মানে আমি লোড দিম। এতিয়া এইটো বিম ল'লোঁ, ছাপোজ বিমটোত ইয়াতে এটা হিঞ্জ আছে, ইয়াতে আৰু এটা হিঞ্জ আছে, ইয়াতে এটা ৰোলাৰ আছে, ইয়াতে এটা ৰোলাৰ আছে, আৰু এটা হিঞ্জ আছে ইয়াতে। চ' আমি ছাপোজ ইয়াতে লোড দিছোঁ এনেকৈ, এতিয়া কি হ'ব? এতিয়া আমি এইটো কেণ্টিলিভাৰলৈকে কনভাৰ্ট কৰিব লাগে। অ'কে, চ' কেণ্টিলিভাৰটো এনেকুৱা হয় নহয়? এতিয়া চোৱা, এতিয়া ৰিয়েকশ্যনবিলাক আমি ফাৰ্ষ্টতে উলিয়াব লাগিব, কাৰণ এইটো ছাপোজ আমি ফিক্স বনাম আৰু এইকেইটা আমি ৰিয়েকশ্যনছ ৰিমুভ কৰিব লাগিবতো। চ' হিঞ্জত দুটা থাকে ন, ৰোলাৰত এটা, ৰোলাৰত এটা, হিঞ্জত দুটা। কিন্তু ইয়াতে এটা চাবলগীয়া কথা যে ইয়াতে ফ'ৰ্চ অকল ভাৰ্টিকেল আছে। চ' ভাৰ্টিকেল ফ'ৰ্চৰ কাৰণেতো হৰাইজণ্টেল ৰিয়েকশ্যন নাহে। যদি কিবা হৰাইজণ্টেল ফ'ৰ্চ আছে বা ইনক্লাইণ্ড ফ'ৰ্চ আছে যাৰ হৰাইজণ্টেল কম্পনেণ্ট আছে, তেতিয়াহে হৰাইজণ্টেল ৰিয়েকশ্যন আহিব। চ' এইটো চিটুৱেশ্যনত হিঞ্জে কেতিয়াও হৰাইজণ্টেল ৰিয়েকশ্যন নিদিয়ে, কাৰণ তাৰ হৰাইজণ্টেল ৰিয়েকশ্যন দিয়া দৰকাৰ নাই। সেইকাৰণে আমি হৰাইজণ্টেল ৰিয়েকশ্যনকেইটা গুচাই দিওঁ। এই চিটুৱেশ্যনটোত হিঞ্জকেইটাই ভাৰ্টিকেল ৰিয়েকশ্যনে দি আছে, কাৰণ তাৰ হৰাইজণ্টেল দিয়া একো দৰকাৰ নাই, ফ'ৰ্চবিলাকে ভাৰ্টিকেল আহি আছে, হয়নে নহয়? সেইকাৰণে এতিয়া এইকেইটা আমি যদি ৰিমুভ কৰিব লাগিব, চ' টোটেল ৰিয়েকশ্যনছ ৰিমুভ হ'ব ফ'ৰ, আৰু বাকী কনষ্ট্ৰেইনছ আমি যদি এড কৰিব লাগে। এই হিঞ্জটোৰ দুটা ৰিয়েকশ্যন দিছে, চ' আমি এইটো বহুতবাৰ কৰিছোঁ, কনষ্ট্ৰেইনছ এটা দিব লাগিব ফিক্স বনাবৰ কাৰণে। ওৱান, চ' ডি এজ ইকুৱেল টু ফ'ৰ মাইনাছ ওৱান ৰিয়েকশ্যনছ ৰিমুভ মাইনাছ কনষ্ট্ৰেইনছ এড ইজ ইকুৱেল টু থ্ৰী। আমি আৰু এটা প্ৰব্লেম কৰিম লাষ্ট। এইটো এটা বিম, এইটো এটা হিঞ্জ, এইটো এটা ৰোলাৰ, এইটো এটা ৰোলাৰ, আৰু এইটো এটা ফিক্সড। চ' আমি এইটো কেণ্টিলিভাৰলৈকে কনভাৰ্ট কৰিব লাগে। চ' ফাৰ্ষ্টতে আমি ৰিয়েকশ্যনবিলাক চাওঁ, ৰোলাৰ এইটো দিছে, ৰোলাৰ এইটো দিছে, আৰু ফিক্সটো এইটো দিছে। চ' টোটেল ৰিয়েকশ্যনছ আমি কিমান ৰিমুভ কৰিব লাগিব? ওৱান, টু, থ্ৰী, ফ'ৰ, ফাইভ। আৰু এই হিঞ্জটোৱে কিমান ৰিয়েকশ্যন দিয়ে এইটো আমি বাৰে বাৰে কৰি আছোঁ। হিঞ্জটো ইমান দিছে, চ' তাক ফিক্স বনাবৰ কাৰণে আমি এটা দিব লাগিব, কনষ্ট্ৰেইনছ এডেড ওৱান। চ' ডিগ্ৰী অফ ষ্টেটিক ইনডিটাৰমিনেচি ফ'ৰ।